লোকেল মুৰ্গী জালুকীয়া জোলখন একেবাৰে যিমানেই ডাঙৰ জ্বৰ চৰ্দি নহওক এক চুটকিতে গায়ব হৈ যায় হয় নহয় বাৰু আজি আহকচোন মই কেনেকৈ বনালোঁ চাওক কালি যে শ্বিলং গৈছিলোঁ তাৰ পৰাই এটা লোকেল মুৰ্গী পালোঁ আৰু লৈ আহিলোঁ মই যে নাকাটাকেই লৈ আহিছোঁ জানেনে ঘৰত কাটি দিব মই তেনেকৈ মানে নিজৰ মন পচন্দে কাটি পেলাই তেনেকৈ বনাম আৰু হয়ো কথামতেই কাম আনিয়ে পুৰি কৰি ল'লোঁ সি কাটি দিলে মানুহজনে ধুনীয়াকৈ আৰু লোকেল মুৰ্গী অকণমান পুৰিত ল'লেকে গোন্ধটো বহুত বেছি ভাল আহে হয়নে আনফালে গোটেইখিনি মছলাও মই ৰেডি কৰি ললোঁ মিক্সিত যিমানেই মছলা নিপিছ কিয় ই পটাত পচা মছলাখিনি সোৱাদেই বেলেগ হয়নে মই সেইকাৰণে পতাতে পিচিলোঁ জানেনে ইমান ধুনীয়া যে হৈছিল খাবলৈ আৰু আনফালে পিঁয়াজ চিয়াঁজো কাটি ল'লোঁ পিঁয়াজবিলাকত অকণমান সহকৈ দিলে ভাল লাগে কেৰাহীত তেল দিছোঁ জিৰা আৰু শুকান জলকীয়া দি পিঁয়াজখিনি মই ভাজি ল'ম পিঁয়াজখিনি ভাজা পাছতে মই মুৰ্গীখিনি দি দিলোঁ প্ৰথমতে অকল নিমখ হালধি দিয়ে মই আধা ঘণ্টামান ভাজিলো তাৰ পাছত মছলা দিছোঁ মছলা দিয়া পাছতে আলুখিনি কাটি ললোঁ মাংসত আলু অবিহনে মাংস মোৰ পুৰা নহয় দেই মোৰ আলু লাগিবই মাংসত আলু দিলেহে মই খাই বেছি ভাল পাওঁ এতিয়া চাওকচোন অলমষ্ট মোৰ মাংস ভাজা হৈ গৈছে এতিয়া বিলাহী দিছোঁ দি বিলাহীখিনি চফ্ট হোৱালৈকে অকণমান ভাজি লৈছো লৈ আলু দিম আলুখিনি এইট্টি পাৰ্চেণ্ট কুক হোৱা পাছতে মই পানী দিছোঁ পানী সৰহকৈ দি উতলাইছোঁ তাৰপাছতে জালুক আৰু গৰম মছলা খুন্দি দিছোঁ জালুকৰ গোন্ধটো ইমান ধুনীয়াকৈ সোমাই যায় মাংসত কি ক'ম আৰু আজি দুপৰীয়া সাঁজটো আমি এনেকৈয়ে তৃপ্তিৰে খালো আপোনালোকেও এদিন বনাই খাই চাব আৰু মোক কমেণ্ট কৰিব যদি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব বাই বাই